বন্ধুসকল, আজি দুখন খেল হ'ব, 10 টকা। আজি দুখন খেল হ'ব, ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতিত যিখন খেল খোৱাং বাগান চাহ বাগিচাৰ খেলপথাৰত হৈ আছে। আজি আপোনাৰ 5, 6, 7, 8 নম্বৰ খেল হ'ব। আজি দুয়োটাই টীমে আহি উপস্থিত হৈছেহি, দুখন খেল হ'ব। গতিকে আপোনালোকে যে যিমান পাৰে চাওক, চেনেলটো শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক। খেল হৈ আছে, অহা মাহৰ 28 তাৰিখলৈকে হৈ থাকিব। ইয়াত দুয়োটা টীম সাজু হৈছে, ক'ৰ হয় কি কথা আপোনালোকক দেখুৱাই থাকোঁ। চাই থাকিব আৰু স্কিপ নকৰিব, চাই থাকক। দুলীয়া লাইন আৰু তিলৈজানৰ মাজত খেল হৈ আছে এতিয়া। এতিয়া আপোনাৰ হৈ আছে তিলৈজান আৰু দুলীয়া লাইনৰ মাজত খেলখন হৈ আছে। আৰু তাৰপাছত এয়া দেখিছে আপোনালোকে, এয়া মাইজান চাহ বাগিচাৰ টীম আহি গ'ল। ইয়াৰ পাছত মাইজান আৰু ক'ৰ হ'ব মই জনাম আপোনালোকক। আজি দুখন খেল আছে, দেওবাৰ 3 ডিচেম্বৰ আজি খেলখন হৈ আছে। অহাই থাকক, ৰাইজ আহি গোট খাই আছে, দেওবাৰ হয়। বিশেষকৈ এয়া মাইজানৰ টীম লগতে আৰু দৰ্শক আহিছে, চাই থাকক। আপোনালোকে ছাবস্ক্ৰাইব কৰিব, চেনেলটো শ্বেয়াৰ কৰিব। এতিয়া ছেকেণ্ড ৰাউণ্ড আৰম্ভ হৈছে, দুলীয়া লাইন আৰু তিলৈজানৰ মাজত ছেকেণ্ড ৰাউণ্ডখন হৈছে। কোনো কাকো গ'ল দিয়া নাই এতিয়ালৈকে। ৰিচিভ 20 ৰুপিজ অন গুগল পে ফৰ বিজনেছ। লৈ যোৱা নাই লোৱা না। এতিয়া দ্বিতীয়খন খেল হৈছে মাইজান চাহ বাগিচা আৰু মৰাণৰ মাজত। প্ৰথমখন হৈ গৈছে, আপোনালোকে চাই থাকক কোনে কাক কিমান গ'ল দিয়ে। আজি ৰাইজৰ উপস্থিতি অলপ বেছি আছে আন দিনতকৈ। লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, আপোনালোকে চাই থাকিব, স্কিপ নকৰিব। দ্বিতীয়খন খেল হৈ আছে মাইজান চাহ বাগিচা, এয়া মাইজান চাহ বাগিচাৰ গাড়ী আৰু মৰাণ। এতিয়া কোনো কাকো গ'ল দিয়া নাই, খেল হৈ আছে। এয়া দেখিছে ৰাইজৰ ভিৰ, খেলখন হৈ আছে। লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে আপোনালোকে খেল চাই থাকিব পাৰে সদায়। কোনে কাক কিমান গ'ল দিয়ে, কোনে জিকে, এইটো জনাই আছোঁ আপোনালোকক, চাই থাকিব, স্কিপ নকৰিব। মিলাই না
প্লান্টিক দি দিছে সেইটো কাৰণে খেলিমেলিটো হৈছে তাৰ কাৰণে অলপ মানে খেলিমেলি হৈছে